हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेजाकर आपनके চাইছে আরজিট কি টিউটোরিয়াল আজিৰ এই ভিডিওত আলোচনা কৰিম যে যোৱা 14 সেপ্টেম্বৰত যেটো ফাইনাল এনআরসি লিষ্ট বাহিৰ হ'ল আৰু তেওঁ যিসকলৰ নাম আহিছে তে সেই এনআরসিত আৰু তাৰ আগতে 31 আগষ্টত যিসকলৰ নাম আহিছিল তেওঁলোকৰ কিছুমান কাৰেকচন আছিল তেওঁলোকৰ নাম অকল 31 আগষ্টত আহিছিল আৰু তেওঁলোকৰ বায়োমেট্ৰিক্স লৈছিল আৰু তেওঁলোকৰ সেই বায়োমেট্ৰিক্সটো আধাৰ কাৰ্ড দিয়াৰ কথা আছিল আৰু সেইটো আধাৰ কাৰ্ড আৰু তেওঁলোকৰ নাম বৰ্তমান ফাইনেল এনআরসিত আহি গৈছে এতিয়া যিসকলৰ নাম ফাইনেল এনআরসিত আহি গৈছে তেওঁলোকৰ এনআরসি আধাৰ কাৰ্ডটো আহিছে নে নাই সেইটো কেনেকৈ চেক কৰিব মই এই ভিডিঅ'টোত আলোচনা কৰিম তো ফ্ৰেন্ড মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু জানি ল'ব যে যিসকলৰ নাম আহিছে তেওঁলোকৰ বাবে আধাৰ কাৰ্ড আহিছে নে নাই কেনেকৈ গম পাব সেইটো মই আজি এই ভিডিঅ'টোত দেখাম তো ফ্ৰেন্ড ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আৰু এটা মই ৰিকুৱেষ্ট কৰিছো আপোনালোকৰ ওচৰত এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন ইনফৰমেশ্যন পাৱাৰ বাবে তো ফ্ৰেন্ড ষ্টাৰ্ট নাও তো ফ্ৰেন্ড চাওক আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব ব্ৰাউজাৰ ওপেন কৰি প্লাই আপুনি সেই ব্ৰাউজাৰত সাৰ্চ কৰিব UIDAI এইখিনি সার্চ কৰিব এইখিনি সার্চ কৰাৰ পিছত এটা পেজ খোল খাব মই দেখুৱাই দিছো স্ক্ৰিনত চাওক ইয়াত এতিয়া আপুনি কি কৰিব গেট আধাৰ তাতে ক্লিক কৰিব যেটো মই গোল চিহ্নৰে দেখুৱাই দিছো তাত ক্লিক কৰাৰ পিছত আপুনি অলপ স্ক্ৰল কৰিব স্ক্ৰল কৰাৰ পিছত আপুনি ইয়াত চাই আছে যে চেক ষ্টেটাস চেক আধাৰ ষ্টেটাস তাত ক্লিক কৰিব কাৰ্ড চিহ্নৰে দেখুৱাই দিছো তাত ক্লিক কৰাৰ পিছত আপোনাৰ ওচৰত এনেকুৱা এটা পেজ খোল খাব আৰু এইটো পেজত আপুনি কি কৰিব আপোনাৰ যেটো এনৰোলমেন্ট নাম্বাৰ হেইটো বহাব মই যেনেকৈ বহাই আছো তেনেকৈ আপুনি বহাব আৰু মই জাস্ট দেখুৱাই দিছো কেনেকৈ বহাব লাগে আৰু বাকিখিনি হাইড কৰি ৰাখিছো তাৰ পিছতে আপুনি কি কৰিব আপোনাৰ ক্যাপচা ভেৰিফিকেশন কোড যেটো আছে হেতু সেম দিব আপোনাৰ বেলেগ আহিব মোৰ বেলেগ আহিব তো মই বহাই দিছো তাৰ পিছত চেক ষ্টেটাস তাতে ক্লিক কৰি দিব তাতে ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকুৱা এটা পেজ আহিব আৰু ইয়াত লিখা আছে কি যে ইওর এনৰোলমেন্ট ইজ ইন প্ৰগ্ৰেছেছ তাৰ মানে হেতু এতিয়ালৈকে জেনাৰেট সাকসেসফুল হোৱা নাই আধাৰ কাৰ্ড একচুয়ালি যিয়ে এপ্লাই কৰিছিল এটো যাৰ আইডি এটো তেওঁৰ নামত একচুয়ালি এটো সম্পূৰ্ণকৈ হোৱা নাই যেতিয়া হ'ব তেতিয়া আপোনাৰ মোবাইলত এটা মেছেজ আহিব আৰু আপোনালোকে এটো চেক কৰি থাকিব কিয়নো 14 সেপ্টেম্বৰত যেহেতু ফাইনাল এনআরসি কোন প্ৰকাশ পালে আৰু এই ফাইনাল এনআরসি কোন যিসকলৰ নাম আহিছে তেওঁলোকৰ এই আধাৰ কাৰ্ডটো এতিয়া দি দিব কাক বা কেতিয়া দিয়ে হেতু আপুনি গম নাপাব পাৰে আপুনি অনলাইন যোগেদি আপোনাৰ নিজৰ মোবাইলৰ পৰা এনেকুৱাকৈ চেক কৰি ৰাখিব আৰু যেতিয়াই দিব তেতিয়াই অনলাইনৰ পৰা আপোনালোকে কেনেকৈ ডাউনলোড কৰিব হেতু প্ৰসেসটো দেখুৱাই দিম কাৰণ আধাৰ কাৰ্ডৰ সিস্টেমটো অলপ বেলেগ হয় তো আপোনালোকে চেক কৰি থাকক আৰু যদি কোনো কাৰোবাৰ যদি এই কোডটো জেনাৰেট হৈ গৈছে যিসকলে বায়োমেট্ৰিক দিছিল এনআরসিৰ ক্ষেত্ৰত তেওঁলোকৰ যাতে চেক কৰাৰ পিছত চালে যে মোৰটো জেনাৰেট অলৰেডি হৈ গৈছে তেতিয়া হলে আপোনালোকে ডাউনলোড কৰিব পাৰিব তেতিয়া আমাক কমেন্ট কৰিব আমি নিশ্চয় আপোনালোকক সহায় কৰিম আৰু দেখুৱাই দিম কেনেকৈ ডাউনলোড কৰিব তো ফ্ৰেন্ড আজিৰ ভিডিও ইমানে যদি ভাল লাগিছে আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়া শেয়াৰ কৰি দিয়ক